আগতে মই 2-3 মাহ মান আহিছোঁ, বহুত দিন অহা নাই কাৰণে আজি সোমালোঁ আৰু লাকিলি আকৌ বকিলকো পালোঁ। চ' ভাল লাগে আৰু নতুন নতুন গছ দেখিছোঁ, গছবোৰ ডাঙৰ হৈছে দেখি ভাল লাগে। মই এনেও গছ প্ৰিয় মানুহ, চ' সেইকাৰণে সোমালোঁ আৰু কিবা অলপ খাম খাই পেলাই আমি ওলাই যাম অলপ পিছত। বিহু বুলি মোৰ তেনেকুৱা কথা নাই, মই অকল কামছে মতলব মোৰ মোৰ বিহু চিহু পূজা চূজা মোৰ এইবোৰ কেচ নাই। মই এতিয়া আজি গুৱাহাটী যাম, মই কাইলৈ আকৌ কামত সোমাম, আজিয়ে সোমাম মই গধূলি, আজিও মই ৰেকৰ্ডিং ৰাখিছোঁ। এইকেইদিন মই কাম কৰা নাই, মই 5 দিনমান মোৰ 2খন শ্ব আছিলে কৰিলোঁ, কৰি মই ডিব্ৰুগড়ত 1 দিন ৰেষ্ট ল'লোঁ, যোৰহাটত 1 দিন ৰেষ্ট ল'লোঁ, লৈ শিৱসাগৰত অকণমান সোমালোঁ। এই ফ্লাইটখন আনিছে নহয় এইখন হৰিহতে, সেইখন চালোঁ, তাতে ভাত খালোঁ একেলগে কালি আমি খাই এতিয়া গুৱাহাটীলৈ গৈ আছোঁ আৰু। বিহুত ৰাজ্যবাসীক নতুন কিবা গীত উপহাৰ দিয়া? বিহুত এতিয়া এতিয়া গান নাই, এতিয়া গান আছে, চিনেমাৰ গান আছে, শিকাৰৰ গান আছে, ৰৈ ৰবিনালে কৰিছোঁ নিজৰ চিনেমা, চ' সেইবিলাক এটা এটাকৈ ৰিলিজ কৰিম। এতিয়া মই মানে শ্বুটিংটো শেষ কৰাটোহে মোৰ মেইন প্লেনিং, শিকাৰৰ মানে 1 সপ্তাহৰ শ্বুটিং আছে, বাকীখিনিলৈ লণ্ডনত কৰিলোঁ, সকলোৱে গম পাইছে 1 সপ্তাহ ইয়াত শ্বুটিং আছে, সেইখিনি যিমান পাৰি সোনকালে শেষ কৰিলে মই নিজৰ চিনেমাখন ধৰিব পাৰিম। শিকাৰ চাগে অক্টোবৰ পাবগৈ, কাৰণ ইয়াৰ পিছত এডিটিং আছে, গ্ৰাফিক্স স্পেচিয়েল এফেক্টছৰ কাম আছে চিনেমাখনত, তাৰপিছত একদম লাষ্টৰ কামখিনি মোৰ বেকগ্ৰাউণ্ড মিউজিক, সেইখিনি মই শেষ কৰি দিলেহে চিনেমা ৰিলিজ হ'ব। চ' অক্টোবৰ পাবগৈ আৰু, তাৰ মাজত আকৌ বিহু আহি যাব নহয়, বিহু আহি গ'লে মই কাম কৰিব নোৱাৰিম। চ' যেনেকৈ পাৰোঁ মিলাওঁ, চাওঁ কেনেকৈ মিলাব পাৰি, প্লেনিংটো কৰিব লাগিব ভালকৈ। আৰু মোৰ গানৰ কামো আছে, মই 3-4টামান গানৰ ভিডিঅ' কৰিছোঁ, তাৰ অলপ অলপ কাম বাকী আছে, সেইকেইটা 3টা গানৰ কাম আছে, এতিয়া এই মাহতে শেষ কৰিম। কাৰ বিৰোধিতাটো মই আগতেও কৰিছিলোঁ, এতিয়াও কৰোঁ, সদায় কৰোঁ, আৰু সেইটো যদি ইমপ্লিমেণ্ট কৰিম আকৌ বিৰোধিতা কৰিম। প্ৰতিবাদ হ'ব, নিশ্চয় হ'ব, আগৰ চিষ্টেম নকৰিব পাৰোঁ, কিন্তু আমাৰ এবাৰ যিটো কথা ক'লোঁ সেইটো মই ঘূৰাই নলওঁ কেতিয়াও, মই তেনেকুৱা মানুহ। চ' কা যদি ইমপ্লিমেণ্ট কৰে আকৌ প্ৰতিবাদ কৰিম, নিশ্চয় কৰিম। গুৱাহাটীত মেজি কিনিব মানে বেচাৰ এটা আৰম্ভ হৈছে, আচলতে কি ক'ব সেইখনৰ কথা? সেইটো বেয়া কথা নহয়, এইটো ভালেই, এইটো এতিয়া চবেই চবৰে সময়ো নাথাকে মেজি বনাবলৈ, বা এইটো নতুন বিজনেছ হৈছে, তেওঁলোকৰ লাভ হ'ব, মানুহে যি মেজি জ্বলাই ভাল পায় যি তেওঁলোকে কিনি লৈ যাব, ঘৰত জ্বলাব নিজে, আৰু চবেই বনাবও নাজানে মেজি, এতিয়া আমাৰ গাঁৱৰ মানুহে যেনেকৈ মেজি বনাব জানে, চহৰৰ মানুহে ইমান নাজানে সেইটো বস্তু, চ' সেইটো বেয়া কথা নে ভাল কথা। জুবিন দাই প্ৰায়ে উজনি অসমলৈ যেতিয়া আহে তেতিয়া সাধাৰণতে কাজিৰঙা অৰ্কিড পাৰ্কত ভাত খায়, আজিও তেখেতে ভাত খালে, অসমীয়া খাদ্যৰ জুতিটো ল'লে তেখেতে। তাৰপাছত তেখেতে বেম্বু গাৰ্ডেনখন আমাৰ য'ত আমি 84 উত্তৰ পূৰ্বাঞ্চলৰ বাঁহ চৌৰাশীবিধ বাঁহ সংৰক্ষণ কৰি ৰাখিছোঁ সেইটো চালে তেখেতে। তাৰপাছত বনৌষধি বাগিচাখন তেখেতে চালে, বনৌষধি কিছুমান বস্তু তেখেতে চিনিও পায় মই দেখিলোঁ আজি। তাৰপাছত তেখেতে আমাৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ যিটো মিউজিয়াম, ডিজাইন গগৈ আমাৰ যিটো লোকশিল্পী ডিজাইন গগৈৰ যিটো আমাৰ মিউজিয়াম, সেই মিউজিয়ামটো খুব সময় দি বহুত সময় দি মাইনিউটলি খুব ভালকৈ চালে, নিজে বাদ্য বজালে আৰু নিজে অকণ গানো গুণগুণালে, খুব ভালকৈ তেখেতে আজি হেৰি কৰিলে। তাৰপাছত তেখেতে আহি আমাৰ যিটো মূল মিউজিয়াম, মেইন যিটো আসাম নেশ্যনেল মিউজিয়াম, অসমৰ যিটো জাতীয় আমাৰ সংগ্ৰহালয়, সেই অসম জাতীয় সংগ্ৰহালয়টো চালে আৰু সংগ্ৰহালয়টো চাই তেখেতৰ মোৰ এনেকুৱা লাগিল যে তেখেতে অসমীয়া জাতিটোৰ বিভিন্ন বৰ্ণাঢ্যতা সম্পৰ্কে দেখি লৈ বহুত ধুনীয়া ধুনীয়া কিছুমান তেখেতে মন্তব্য কৰিলে। তাৰপাছত শেষত তেখেতে আমাৰ অৰ্কিডখিনি চালে আৰু অৰ্কিডখিনি চাই লৈ তেখেতে সঁচাকৈ আজি মোহিত হোৱা বুলি মোক ক'লে, আৰু মোহিত হোৱা বুলি কৈ তেখেতে ক'লে যে তেখেতৰ ওচৰতো এটা বিশেষ ধৰণৰ প্লাণ্ট আছে যিটো তেখেতে আমেৰিকাৰ পৰা আনি থৈছে, বুদ্ধাজ কি ক'লে
কিবা এটা প্লান্ট, সেই প্লান্টটো তেখেতে আমাক ডনেট কৰিম বুলি কৈছে, আমাৰ ইয়াত দিম বুলি কৈছে, আৰু কৈছে যে তেখেতৰ নামত সেইটো ইয়াত ৰাখিব লাগে। ডেফিনেটলি আমি সেইটো ৰাখিবলৈ ভাল পাম। জুবিনদাই যথেষ্ট সময়, আজি কেইবাঘণ্টা সময় কাজিৰঙা অৰ্কিড পাৰ্কত কটালে, আৰু ঘটনাক্ৰমে তেখেতে বহুত ভাত খাই থাকোঁতে আমি বহুত কথা পাতিলোঁ, কিন্তু তেখেতে মেইন এটা কথা ক'লে যে আমি মাজতে, মই শিৱসাগৰৰ বিধায়ক হিচাপে শিৱসাগৰলৈ যে এটা কালচাৰেল ফাংচনৰ কাৰণে তেখেতক নিমন্ত্ৰণ কৰিছিলোঁ, তেখেতে গ'ল, এটা গান গাবলৈ আৰম্ভ কৰি তাৰপিছত গান গোৱাটো, গীত গোৱাটো বন্ধ কৰি দিলে। বন্ধ কৰি দিয়াটো আজি তেখেতে কৈছে যে ক্ষমা কৰিবা, একদম কৈছে যে আজি ক্ষমা বিচাৰিছে আৰু তেখেতে দুখ প্ৰকাশ কৰিছে। মই কৈছোঁ যে কেতিয়াও আপুনি ক্ষমা বিচৰাৰ কোনো প্ৰশ্ন নাই, এজন শিল্পীয়ে কেতিয়াবা গান গাবলৈ মন নগ'লে আপুনি নাগাব, আমি দেখিছোঁ ৰাইজে বেয়া পাইছে, কিন্তু হ'লেও আপোনাৰ শিল্পীৰ সেইটো স্বাধীনতা আছে, গতিকে মই কৈছোঁ যে আপুনি এইটো নকৰিব, আপুনি যদি গাবলৈ মন নাযায় তেতিয়াহ'লে নাগাব, ঠিক আছে, আৰু সেইটোক লৈ মোৰ ভাবিবলগীয়া ক'বলগীয়া একো নাই বুলি কৈছোঁ। ৰাইজে অকণ বেয়া পাইছে, তথাপিও শিল্পীৰ স্বাধীনতাটোক আমি সন্মান জনাব লাগিব, সেইটো কথা কৈছোঁ। তেখেতে কৈছে যে সেইদিনা তেখেতে গান এইকাৰণেই গাব নোৱাৰিলে যে তেখেতৰ গাটো খুব বেয়া আছিলে, আৰু যদি গান গালেহেঁতেন তেতিয়াহ'লে পাৰফৰ্মেঞ্চটো খুব বেয়া হ'লহেঁতেন, আৰু মোক কৈছে যে তোমাক গালি পাৰিলেহেঁতেন পিছত মানুহে, মানে মোৰ যদি পাৰফৰ্মেঞ্চটো বেয়া হ'লহেঁতেন তেতিয়াহ'লে জুবিন গাৰ্গে ইমান বেয়া গালে এনেকৈ বুলি কৈ তোমাক গালি পাৰিলেহেঁতেন, সেইকাৰণে মই সিদ্ধান্ত ল'লোঁ যে মই নাগাওঁ আজি, গাটো খুব বেয়া আছিলে। তাৰপিছত কৈছে যে আমি, মই তিনিদিন ধৰি অকল শুয়ে থাকিলোঁ, এনেকৈ কৈছে, তিনিদিন ধৰি একেৰাহে শুয়ে থাকিলোঁ, এনেকৈ কৈছে, মই নুঠিলোৱে, খোৱা বোৱাও নকৰিলোঁ, এনেকৈ কৈছে যে গতিকে মোৰ গাটো খুব বেয়া আছিলে, বেয়া নাপাবা, ক্ষমা বিচাৰিছে তেখেতে। মই কৈছোঁ না, ক্ষমা খোজাৰ কোনো প্ৰশ্ন নাই, আপোনাৰ এইটো শিল্পীৰ স্বাধীনতা, আৰু আপোনাৰ গা বেয়া থাকিলে আপুনি কেনেকৈ গীত গাব। তো আজি বিহুৰ দিনটোত 3-4 ঘণ্টা সময় তেখেতে অৰ্কিড পাৰ্কত দিলে। অৰ্কিড পাৰ্কত মই নিজেই তেখেতক বহুতখিনি বস্তু দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আৰু তেখেতে খুব সন্তুষ্টি প্ৰকাশ কৰিলে। মই তেখেত আমাৰ অৰ্কিড পাৰ্কলৈ অহাৰ কাৰণে, তেখেত আচলতে নিয়মীয়া ভিজিটৰ আমাৰ অৰ্কিড পাৰ্কৰ, কিন্তু আজি মই দীঘলীয়া সময়ৰ কাৰণে তেখেতক পালোঁ, গতিকে জুবিন দাক ইয়ালৈ অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ।